মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ আমৰ আচাৰ কেনেকৈ বনায়। মই আমৰ ছিজনতে অলপ নিমখত দি ৰ'দত দি পেলাই মই শুকুৱাই থৈছিলোঁ আৰু সদায় আম হওক বগৰী হওক জলফাই হওক নিমখত দিব লাগে। দি পেলাই কেইদিনমান পিছত ৰ'দাব লাগে, তেতিয়া আচাৰখিনি বহুত দিনলৈকে সতেজ হৈ থাকে। তেতিয়া ভিনেগাৰ নিদিলেও হয়। মই আমৰ আচাৰ বনাবৰ কাৰণে মই অলপমান সৰিয়হ লৈছোঁ আৰু মই বহুত বেছি মছলা নিদিওঁ, অলপমান জলকীয়া দিম আৰু কম পৰিমাণে মছলা দিম। আৰু চাওকচোন মই কি কৰোঁ। তেলখিনি মই লাহে লাহে কেৰাহীত দি দিলোঁ। তাৰপিছত মই অলপমান পাঁচফোৰণ দি দিলোঁ। তাৰপিছত দুটা মই শুকান জলকীয়া দি দিছোঁ। তাৰপিছত মই অলপমান জিৰা দি দিলোঁ। পিছত মই সৰিয়হখিনি মই দি দিম। এইখিনি মই এনেকৈয়ে দিছোঁ, পিচি লোৱা নাই, এতিয়ালৈকে মই দিয়া নাই আমখিনি। তাৰপিছত মই দি পিছত মই আমখিনি দি দিলোঁ এতিয়া। তাৰপিছত মই অলপ টাইম ভজা যাব দিম। তাৰপিছত মোৰ আমৰ আচাৰে দি পিছত মই অলপ মছলাৰ গুড়ি দি দিছোঁ, জিৰা গুড়ি, ধনিয়া গুড়ি। এতিয়া লাহেকৈ দেখা পালে মোৰ আমৰ আচাৰ ৰেডি হ'বই হৈছে আৰু। এনেকৈ নিমখত যেতিয়া থৈ দিয়া যায় নহয়, তেতিয়া এনেই ভাতৰ লগত খাই ভাল লাগে জানেনে। মই আচলতে মুখৰ টেষ্টিৰ কাৰণে অলপ সৰিয়হ দি অলপ মছলা দি পেলাই মই অলপ জলকীয়া দি ভাজি থৈছোঁ। আপোনালোকে এনেভাৱে বনাই খাই চাবচোন, আৰু বহুত দিনলৈকে ধুনীয়া হৈ থাকে আমৰ আচাৰখিনি জানেনে। সঁচাকৈ খাই বহুত বেছিকৈ ভাল লাগে। আলুখিনি মই মিহি মিহিকৈ কাটি ল'লোঁ। তাৰপিছত মই অলপ টাইম প্ৰায় 2 ছেকেণ্ড 3 ছেকেণ্ডমান মই আলুখিনি মই পানীত তিয়াই থওঁ। তাৰপিছত মই মিনিমাম 5 মিনিট বা 3 মিনিটমান মই আলুখিনি সিজাম, একেবাৰে সিজি যাব নিদিওঁ। তাৰপিছত মই আলুখিনি ফ্ৰাই কৰিম। অলপমান পাঁচফোৰণ দি ল'লোঁ। তাৰপিছত শুকান জলকীয়া তেজপাত দিলোঁ। পিছত অলপমান মই পিঁয়াজ দি দিলোঁ। কম পৰিমাণে নহৰু দি দিলোঁ। পিছত মই আলুখিনি দি দিলোঁ। এইখিনি আলু মই অলপমান সিজাই লৈ পেলাই ঠাণ্ডা পানীত তিয়াই থৈছিলোঁ। তেতিয়া সাৰো গুচি যায় আৰু চুগাৰ থকা মানুহো খোৱা ভাল। তাৰপিছত মই অলপমান নিমখ দি দিলোঁ, অলপমান হালধি দিলোঁ। তাৰপিছত অলপ সময় লৰাই তাৰপিছত ভাজিব দিম। আলু ভাজা হৈছেই। তাৰপিছত মই অলপ কম পৰিমাণে মই নৰসিংহ ভেবেলিলতা অকণ দি দিলোঁ পিছা। এই ৰকমেও আলু ভাজি খাই চাব পাৰে, সঁচাকৈ খুব বেছি ধুনীয়া লাগিব। আপোনালোকে মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে? যদি ভাল পালে কমেণ্ট কৰি জনাব। সম্পূৰ্ণৰূপে নৰসিংহ ভেবেলিলতা দি আলু ভাজা ৰেডি হৈ গ'ল। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, খুব সোৱাদ হয়। আৰু নৰসিংহ ভেবেলিলতা দি পেলাই মই আৰু এটা বেলেগ ৰেচিপি দেখাম। ইয়াত এতিয়া মই নহৰু পিঁয়াজখিনি মই দি দিলোঁ। এনেকৈ
বহুত ধৰণেৰে বনাই খাব পাৰে, খুব বেছি ভাল লাগিব। তাৰপিছত মই অলপমান নৰসিংহ ভেবেলী লতাৰ ৰসটো মই দি দিলোঁ। তাৰপিছত মই আলু আৰু নৰসিংহ একেলগত মিক্স যাব দিম। মোৰ এতিয়া নৰসিংহ ভেবেলী লতা আঞ্জা হ'বই লৈছে। তাৰপিছত মই এই অলপমান জালুকৰ গুড়া দি দিলোঁ। তাৰপিছত মই মাছ দি দিলোঁ। মোৰ মাছৰ আঞ্জাৰে দি আপোনালোকে এনেভাৱে বনাই খাই চাব পাৰে। নৰসিংহ ভেবেলী লতা খোৱা খুবেই ভাল। যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। দিব লৈছোঁ মই মাটিৰ দালি আঞ্জাটো মই কেনেকৈ বনাওঁ। মই আগতীয়াকৈ মাটিৰ দালিখিনি আগদিনাই মই তিয়াই থলোঁ। তাৰপিছত মই এই চকৰা গুচোৱা হোৱা নাই, মই চকৰাটো মই গুচাম। তাৰপিছত অলপ জালুক, জিৰা, বিলাহী, এটা কেঁচা জলকীয়া, শুকান জলকীয়া আৰু অলপ মই আদা লৈছোঁ, কাৰণ অলপমান জ্বলা হ'লেও খাই বহুত বেছি ভাল লাগে। আৰু মই এইখিনি আগতীয়াকৈ তিওৱা কাৰণটো হৈছে কি, তাৰমানে বিজল ভাৱটো আহে, তেতিয়া খায়ো খুব বেছিকৈ ভাল লাগে। যিহেতু মাটি দালিৰ চকৰাত থাকিলে ইমান খাই টেষ্ট নালাগে। আকৌ মই আৰু এইখিনিও মাটিৰ দালিৰে হয় আঞ্জা, এইখিনি মই চকৰে সৈতে একেলগত মই বহাই দিছোঁ, কাৰণ এনেকৈ টেঙা দি নোখোৱা মানুহো আছে। এনেকৈ খাই বেছিকৈ ভাল পায়। যেনেকৈ মই লগালগ তিয়াইছোঁ, লগালগ ধুইছোঁ আৰু লগালগ মই বহাই দিছোঁ। আৰু মই কেনেকৈ মাটি দালিটো আপোনালোকক বনাম, মই সেইখিনি সকলোখিনি মই দেখাবৰ আপোনালোকক যত্ন কৰিম। আপোনালোকে মোৰ ভিডিঅ'টো চাব। মই মাটি দালিখিনি অতি কম পানীত কেনেকৈ ধুব পাৰি সেই বস্তুটো মই দেখাই দি আছোঁ। এই মাটি দালিখিনি মই এই ৰকমে ধুই লৈছোঁ। ধুই পেলাই এনেকৈ ধুই থাকিম। ধুই মই কি কৰিম, এইটো বহুতেই এইটো টিক্সটো নাজানে। এই দেখিছে, ইয়াৰ লগত চকৰাখিনি গৈছে নহয়, এই ৰকমেৰে আৰু এই লাষ্টত লাগি থকা এই বস্তুখিনি আঁতৰাই দিব পাৰি। অকণমান দুটা এটা যাব পাৰে, একো নাই। তাৰপিছত কি হ'ল, যাৰ ঘৰত গৰু আছে গৰুকো খাব দিব পাৰে, দানাৰ লগত সিজাই পেলাই এইবোৰ বস্তু। এই ৰকমেৰে লাষ্টত মই ধুম, এই ৰকমেৰে চকৰাটো আঁতৰাব পাৰি। এইটো এটা বহুত ভাল টিপছ হয়, মোক এজনী বায়ে দেখাই দিছিলে। তেতিয়া ইয়াত বাকলি নাথাকে। এতিয়া বহুত পানী নালাগে আৰু মানে আগদিনা তিয়াই থ'ব লাগে, কিন্তু ফ্ৰিজত থ'ব নালাগে। ফ্ৰিজত থ'লে এইটো বস্তু নিসিজে ভালকৈ। এতিয়া এনেকৈ বাকলিখিনি মই লাহে লাহে মই আঁতৰাই দিম। দেখিলে মোৰ বাকলি প্ৰায়ে গুচিয়ে গৈছে। আৰু এই ৰকমেৰে বনাই খাই ভাল লাগে, কিন্তু বহুতে এই ৰকমেৰে নবনায়, কাৰণ কষ্টটো বহুত হৈ যায়। এতিয়া ভাল লগা বস্তু খাবলৈ হ'লে কষ্ট কৰিবই লাগিব, নহয় জানো? তাৰপিছত মই কি কৰিলোঁ চাওকচোন। এতিয়া মই এই প্ৰেছাৰটোত অলপমান তেল দি দিলোঁ। তাৰপিছত মই এটা শুকান জলকীয়া, এটা মই তেজপাত দি দিলোঁ। তাৰপিছত মই অলপমান পাঁচফোৰণ দি দিছোঁ টেষ্টৰ কাৰণে। তাৰপিছত মই এতিয়া অলপমান মই নিমখ দি সিজিবলৈ দিম। তাৰপিছত মই মাটি দালিখিনি দি দিম, পানী দি দিম। মোৰ ৰেচিপিৰে দি এনেকৈ খাই খুব ভাল লাগে। এইখিনি মই অলপমান জহিব দিম। আপোনালোকে খাবচোন এনেকৈ বনাই। এইখিনি মই সিজিবৰ কাৰণে অলপমান পানী দি দিলোঁ। আচলতে মিক্সিত দি ল'বও পাৰি, তেতিয়া
বেছি ভাল লাগে খাই কিন্তু সেইবোৰ মই নকৰোঁ আৰু হুইচেল দি দিম নহয় তেতিয়া নিজে সিজি যাব আৰু তাৰপিছত মই অলপমান আদা দি দিছোঁ তাৰপিছত মই এটা জলকীয়াও দি দিম কেঁচা জলকীয়া এতিয়া মই লাহে লাহে দালিখিনি দি দিম এতিয়া অলপ টাইম লৰাই মই অলৰেডি হালধি দিয়াই নাই ইয়াত তাৰপিছত মই অলপমান হালধিও দিম পানী দি পেলাই মই হুইচেল যাব দিম দুটা তাৰপিছত মই মাটিমাহৰ আঞ্জা ৰেডি আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব মই অলপ জালুক দি দিলোঁ তাৰপিছত এই মাটি দালিটো খুব এটা বিজলুৱা ভাৱটো নাই এইটো গাঁৱৰ নহয় নেকি এইটো মানে ফাৰ্মৰ হয় লোকেল নহয় তাৰ কাৰণে এইটো বিজলুৱা ভাৱটো অহা নাইকিয়া অলপমান জিৰা ধনিয়া গুড়ি মই দি দিছোঁ থাকে নহয় তেনেকুৱা বাহিৰৰ মাটি দালিও থাকে মই যেনেকৈ খাব বিচাৰিছিলোঁ তেনেকুৱা নহ'ল বস্তুখিনি এইটো খুব এটা বিজলুৱা ভাৱটো নাই কমপ্লিট মিহল হৈ যাব লাগে তেতিয়া খাই বেছি টেষ্ট লাগে বাৰু যি নহওক মোৰ মাটি দালি আঞ্জা ৰেডি